অসমবাসী ৰাইজলৈ নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আজি এই ভিডিঅ'টোত আগবঢ়াইছোঁ মই আমাৰ ফিছাৰীত যোনখিনি মাছ মেলিছিলোঁ প্ৰায় আপোনাৰ এপ্ৰিলৰ 26 তাৰিখ মানে। চ' এইকেইটা দিনত মাছবিলাকৰ গ্ৰ'থটো কেনেকুৱা হৈছে এবাৰ চেক কৰিবৰ কাৰণে মাছবোৰ এবাৰ জাল মাৰি ধৰিছোঁ, তাকে আপোনালোকে বৰ্তমান ইতিমধ্যে দেখা পাইছেই। মূলতে এই মাছটো যোনটো দেখি আছে আপোনালোকে, এইটো হ'ল আপোনাৰ তিলাপিয়া মাছ। চ' বহুত এই মাছটোৰ বিষয়ে শুনি আছিলোঁ, পৃথিৱীৰ মানে ওৱান অফ দ্য মোষ্ট ফাৰ্মড ফিছ বুলি কয়। আপোনাৰ তিলাপিয়া মাছটোৰ চীন দেশে সকলোতকৈ বেছি ইয়াৰ খেতিটো কৰে আৰু এক্সপৰ্ট কৰে, আৰু গুণাগুণ যথেষ্ট ভাল। আপোনাৰ লিন মিট পোৱা যায় তিলাপিয়াৰ পৰা, আৰু বাকী অন্যান্য মাছো আছে ফিছাৰীটোত। আৰু তিলাপিয়া মাছটো আমি প্ৰায় 3000মান মাছ মেলিছিলোঁ, কিন্তু যথেষ্ট মৰ্টেলিটি হ'ল কাৰণে এবাৰ বৰষুণ বিশেষ নাছিল, বহুত লেটকৈ বৰষুণ হৈছে অসমত। তথাপিও মোৰ মতে যোনটো গ্ৰ'থ দেখা পাইছোঁ এইটো যথেষ্ট সন্তোষজনকেই মোৰ বোধেৰে হ'ব লাগে। মেবি এইটো কিমান 70 গ্ৰামৰ পৰা আপোনাৰ 100 গ্ৰামমান হ'ব পাৰে আন্দাজ মতে, মই ৱেইট কৰা নাই, জাষ্ট ধৰিছিলোঁ। কিন্তু চাইজটো দেখা পাইতো যথেষ্ট ভালেই লাগিছে, আৰু এই মাছটোৱে বহুত সোনকালে কণী পাৰে বুলি কোৱা শুনিছোঁ। আৰু ধৰি লওক সেইটো আমি নেক্সট 4-5 মাহতহে গম পাম কিমান কথাটো মানে সঁচা হয় মিছা হয়, হোৱাট এভাৰ। বৰ্তমান ইহঁতক যোনটো প্ৰি ষ্টাৰ্টাৰ 0.5 mmৰ দানা আছিলে সেইটো দি থকা হৈছে। বোধ কৰোঁ অহা মাহৰ পৰা 1 mm দানাটো দিব পৰা যাব। আৰু এবাৰ যদি মানে পোৱালি কণীৰ পৰা আৰম্ভ হৈ যায় মাছটোৱে, আই থিংক মানে তেতিয়া বেছি ভাল লাগিব আৰু। আৰু মানে এইটো ঘৰৰে সৰু পুখুৰী য'ত নেকি আমি মাছখিনি মেলি পেলাই এবাৰ জাষ্ট চেক কৰি চাব বিচাৰিছোঁ কেনেকুৱা হয়। ইমান অভিজ্ঞ নহয় এই মাছটোৰ বিষয়ে, যদি আপোনালোকৰ বিষয়ত ওচৰত আৰু অন্য কিবা ইনফৰ্মেশ্যন আছে তিলাপিয়াটোৰ বিষয়ে, অনুৰোধ থাকিল যাতে আপোনালোকে মানে এই কমেণ্ট ছেকশ্যনত ভিডিঅ'টোত জনাব আৰু আশা থাকিল। ইচ্ছা আছিল আৰু অলপমান সৰহকৈ তিলাপিয়া মাছ ফিছাৰীটোত মেলা, কিন্তু বৰ্তমান ক'ভিডৰ লকডাউনৰ কাৰণে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ, কাৰণ মই আগতেই কৈছিলোঁ যে মৰ্টেলিটি যথেষ্ট হ'ল আপোনাৰ পানীৰ অভাৱৰ কাৰণে। আৰু যদি আৰু মানে 5000মান মাছ তিলাপিয়া মেলিব পাৰিলোহেঁতেন মোৰ বোধেৰে বহুত সোনকালে ইয়াৰ ৰিজাল্টটো পালোহেঁতেন। আইডিয়াটো হ'ল মানে যিমান সোনকালে কণী পাৰি আপোনাৰ পোৱালি জগাব পৰা যায় সিমান সোনকালে ভাল, আৰু তাৰ পাছত যদি এই মাছটোৰ পৰা ভাল ৰিজাল্ট পাম পোৱাৰ পাছত আকৌ মানে ডাঙৰকৈ কিবা এটা কৰাৰ মানে প্লেনিং কৰিব পাৰি। সদ্যহতেই ঘৰত খাবৰ কাৰণেই আপোনাৰ তিলাপিয়া আৰু IMC মানে ৰৌ মিৰিকা গ্ৰাছ কাপ কমন কাপ এইবিলাক মাছ মেলা গৈছে ফিছাৰীটোত। মই যথেষ্টই সন্তোষ পাইছোঁ, মানে ভাল লাগিছে এই তিলাপিয়া মাছটোৰ গ্ৰ'থটো দেখি। আশা কৰোঁ নেক্সট মেবি 2-3 মাহৰ পাছত যেতিয়া মানে 3 মাহটো নহয় 1.5-2 মাহত যেতিয়া মাৰি চাম আৰু ডাঙৰ চাইজ হ'ব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, নিশ্চয় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় আই অসম।